ଆଜି ଆମେ ତିଆରି କରିବା ବିନା ପିଆଜ ରସୁଣର ଆମ୍ବ ଖଟା ସହଜ ଉପାୟରେ ତିଆରି ହୋଇଯିବ ବହୁତ କମ୍ ସମୟ ଲାଗିବ ଏବେ ତିଆରି କରିବା ପାଇଁ ଚାଲନ୍ତୁ ଏବେ ଆମେ ତିଆରି କରିବା ଆମ୍ବ ଖଟା ସେଥିପାଇଁ ପ୍ରଥମେ ପ୍ୟାନ୍ ଗରମ କରି ସେଥିରେ ତେଲ ଦେଇଦେବା ତେଲ ଗରମ ହେଲା ପରେ ଜୁଆଣି ଗୋଟେ ଚାମଚ ଆଉ କଳା ଜିରା ଗୋଟେ ଚାମଚ ଦେଇଦେବା ଏବେ ଆମେ ଆଉ ଗୋଟେ ଚାମଚ ଜିରା ଦେଇଦେବା ସୋରିଷ ଗୋଟେ ଚାମଚ ଦେଇଦେବା বর্তমানে শুখিলা লঙ্কা ভুষম পত্র আল্প হেঙ্গু দিয়ে এসব আমি হালকা ভাজি দেখা আব্বু চোপা ছড়াই পুরো ছোট সাইজ রাটি নিয়েছি এবার আমি আপনি আম্বু কিছু সময় ভাজিলা এবাৰ আমি স্বাদ অনু লুণ হলদি গুণ্ড আৰু লংকাুণ্ড দেৱা লুণ হলদি লুণ্ড দেকি আম্বিত ভাজি নবা কিছু সময় ভাজিলা দেখোন মছলা আমাৰ আম্বা বঢ়িয়া মিচি গ'লানি এই আমি চাৰি পাঁচ মিনিট পৰ্যন্ত ঘড়নী দি আম্বিজিব পাঁচ মিনিট পৰে এবাৰ আমি ঘোড়ি খেলি দেখা দেখোন এই আম্বাফ বইল হৈ গল এব আমি গোটেই কপ পানী দি পানী দি সাৰিলা এটা আমি ছুতিনিট পৰ্যন্ত ঘোডণীৱা আম্বিজিব বৰ্তমান তাত মিনিট হৈ গ'ল আমি ঘোড়ী খুলি দেখিবা দেখোন এইটো আমাৰ আম্বা বঢ়িয়াছে সিজি গ'ল আম্বিজি গেল এবাৰ আমি গুড় দেদবা আৰু গোটেই চামচ আচাৰ মছলা দিদবা